এটেনশন কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ CEM তুলিৰাম ৰংহাং। এফালে মুখ্যমন্ত্ৰী দুৰ্নীতিমুক্ত অসমৰ লক্ষ্য, অসমৰ ৰাইজৰ ওচৰত প্ৰতিজ্ঞাবদ্ধ, অসমখন বিদেশী মুক্ত কৰিব লাগিব, দুৰ্নীতিমুক্ত কৰিব লাগিব আৰু প্ৰদূষণ মুক্ত কৰিব লাগিব। আনফালে স্বায়ত্তশাসিত পৰিষদৰ 10 কোটি টকীয়া খেলপথাৰ নিৰ্মাণত ব্যাপক দুৰ্নীতি। নাই ৰাজমিস্ত্ৰী, নাই উন্নত মানদণ্ডৰ চিমেণ্ট। নগৰ সমিতিৰ ছাডেন ভিজিটত পোহৰলৈ আহিল এটা এটাকৈ দুৰ্নীতিৰ কেইবাটাও তথ্য। হয়, এফালে মুখ্যমন্ত্ৰীৰ প্ৰতিখন সভাত দুৰ্নীতিমুক্তৰ বৰ ভাষণ, আনফালে কোটি কোটি টকীয়া চৰকাৰী আঁচনিৰ নামত স্বায়ত্তশাসিত পৰিষদৰ বিভিন্ন অঞ্চলত ব্যাপক দুৰ্নীতি। মইতো সঠিক নাজানো, মোৰ অহা হ'ল ছয়মাহ আছিলে, আজি এক দুমাহৰ পৰা পৃথিৱী আহি আছে, বৰ্তমান পৃথিৱী ইউজ হৈ আছে। ভাল ভাল কোৱালিটি যদি ভাল আনি দিম, যদি কয় ভাল কোৱালিটি আনি দিম। এনে লাগে কোনটো, ভালটো লাগে নে বেয়াটো লাগে? আমাৰতো ভালটো লাগে। পূৰ্বৰ 1000 কোটি টকীয়া কেলেংকাৰীবোৰৰ দৰেই এতিয়া লুণ্ঠন চলিছে কাৰ্বি আংলং জিলাৰ বিভিন্ন চৰকাৰী আঁচনিত। তাৰে উদাহৰণ এয়া, এই দৃশ্য হাওৰাঘাটৰ স্বায়ত্তশাসিত পৰিষদৰ 10 কোটি টকীয়া খেলপথাৰ নিৰ্মাণৰ দৃশ্য এয়া। হঠাৎ নগৰ সমিতিৰ অধ্যক্ষৰ উপস্থিতিত নগৰ সমিতিৰ এনেদৰেই ছাডেন ভিজিট চলিল উক্ত নিৰ্মাণস্থলীত। আৰু তাৰ পাছৰ দৃশ্য এয়া, এটা এটাকৈ পোহৰলৈ আহি ষ্টেডিয়াম নিৰ্মাণৰ নামত চলা পাহাৰসমূহ দুৰ্নীতিৰ কলা পৃষ্ঠ। ইমানেই নহয়, তথ্য অনুসৰি অতি নিম্ন মানদণ্ডৰ চিমেণ্ট ব্যৱহাৰ কৰাৰ ফলত সম্ভৱতঃ যিকোনো মুহূৰ্তত বিপদ সংঘটিত হ'ব পাৰে এই স্থানত। কিন্তু এই সকলোবোৰ কথাক ভৰিৰে মোহাৰি অতি নিম্ন মানদণ্ডৰ চিমেণ্ট ব্যৱহাৰ কৰাৰ কথা স্বীকাৰ কৰিলে খেলপথাৰ নিৰ্মাণত ব্যস্ত কেইবাগৰাকীও শ্ৰমিকে। পিছে এটেনশ্যন মুখ্যমন্ত্ৰী ডাঙৰীয়া, এটেনশ্যন CEM তুলিৰাম ৰংহাং। সংবাদ মাধ্যমৰ কাম বাতৰি সম্প্ৰচাৰিত কৰা, নগৰ সমিতিও আপোনাৰ অৰ্থাৎ কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ অন্তৰ্গত। যি কথাত এটা বিষয় স্পষ্ট, দুৰ্নীতি ধৰা পৰিল স্বায়ত্তশাসিত পৰিষদৰ অন্তৰ্গত পিছে দুৰ্নীতিৰ অভিযোগ উঠা বিষয়ত তদন্ত কৰিবলৈ সাহস হ'বনে আপোনাৰ? কিয়নো সঠিক তদন্ত হ'লে নিশ্চয় ওলাই পৰিব জুলুঙাৰ নে অসমৰ মুখ্যমন্ত্ৰী দুৰ্নীতিমুক্ত অসমৰ ক্ষেত্ৰত মৌন হৈ প্ৰতিৰোধ কৰিব লাগিব, আৰু তাৰ ওপৰত দৃষ্টি নিবদ্ধ থাকিব মিৰৰ পাছামত। ব্যুৰো ৰিপৰ্ট, মিৰৰ পাছাম। অসমখন বিদেশী মুক্ত কৰিব লাগিব, দুৰ্নীতিমুক্ত কৰিব লাগিব আৰু প্ৰদূষণ মুক্ত কৰিব লাগিব।